দিয়কচোন বাৰু কিমান হয়। ব্ৰইলাৰ পালোঁ আমি, ব্ৰইলাৰ এইটো বহুত ডাঙৰ ব্ৰইলাৰটো আমি বিচাৰি লৈছোঁ, এইটো লৈ যাম এতিয়া আৰু। আৰু ইয়াতে এইবোৰ আছে, গতিকে ইয়াৰ পৰা ডাঙৰটো বিচাৰি লৈছোঁ বুলি ক'ব পাৰি আৰু, লৈ যাম আপোনালোকে। এজন ভাইটি, তেখেতে নিনিয়ে, মই এটা ল'লে হৈ যাব। এইটো এটা আমাৰ ব্ৰইলাৰটো, গতিকে জোখাই গৈছে চাওক। এইটো ব্ৰইলাৰটো ওজন আছে 2 কিলো 82 গ্ৰাম। ইয়াতে ব্ৰইলাৰ দাম কমিছিল বুলি শুনিবলৈ পাইছিলোঁ, কমিছিল নে বাৰু? কমিছিলে কমিছিলে, কিমানমান হৈছিলে ন? 90 মান হৈছিলে, 90 লৈকে আহিছিলে, এতিয়া আকৌ বাঢ়িছে লাহে লাহে। ব্ৰইলাৰ চাপ্লাইটো বন্ধ হৈ গৈছে নেকি? গেট খুলি দিছিলে বুলি শুনিছিলোঁ, বন্ধ কৰি দিলে এতিয়া। ঠিকে আছে দিয়ক বাৰু, আপুনি কিমান দিনৰ পৰা ইয়াতে দোকান কৰি আছে? প্ৰায় 2 মাহমান নতুনকৈ দিছে। ঠিক আছে দিয়ক বাৰু। দাদাই কৈছে যে কেইদিনমানৰ আগত, মানে আজিৰ পৰা ধৰি 15-20 দিনমানৰ আগত 90 টকা আছিলে হৈছিল, তাৰপিছত এতিয়া লাহে লাহে আকৌ বাঢ়ি আহিছে। মানে মেঘালয়ৰ পৰা যিটো ব্ৰইলাৰ চাপ্লাই হৈছিল ইয়ালৈকে অসমলৈ, তাৰ গেটত মানে বন্ধ কৰি দিছে চাপ্লাই, ব্ৰইলাৰ চাপ্লাই। সেইকাৰণে এতিয়া মানে ব্ৰইলাৰৰ দামটো আকৌ বাঢ়িছে, আৰু বৰ্তমান আমি 110 টকাত পালোঁ আৰু, কমেই পাইছোঁ বাৰু, 110 টকাত পাইছোঁ যিহেতুকে। আৰু আপোনালোকক ব্ৰইলাৰটো দেখুৱাইছোঁ আৰু চাব। ইয়াৰ পিছত মোৰ ভাইটি আছে, ভাইটিৰ লগত এতিয়া ঘৰলৈ। এতিয়া আমি অৱশেষত ব্ৰইলাৰ লৈ আহিলোঁ, ব্ৰইলাৰটো এইটো ব্ৰইলাৰটো লৈ আহিলোঁ এইটো, আৰু এইটো আমি এতিয়া বনাম, বনাই খাই দিয়া হ'ব আৰু এইটো। মানে এইটোৰ কাৰণে মৰিগাঁৱত 3খন ফাৰ্ম ঘূৰিলোঁ, 3খন ফাৰ্মত নাপালোঁ, এখনত গৈ পালোঁ, সৰু ফাৰ্ম এখনত, সেইখনৰ পৰা এইটো লৈ আহিলোঁ।